Punaswagatam. Kovida Swami Mritur Pisote, Du Mohilar Condol. Condolor Karon, Ekon Check. Egorakie Pale, Anegorakie Napale. Ki Hul Kotonato Sauk. Ekon Sik, Dabidar Du Mohila. Sekor Pripo Pagvisari, Du Potnir Condol. Who visar or Dabida Prokakon or Gaksabil, Mohila Duguraki. Bimurot Purise Prokakono. অসম চৰকাৰৰ কোভিড 19 বিধৱা মহিলা সাহায্য আঁচনিক লৈ লাগিছে এই মহাবৈমাল অলপতে কোভিড আক্ৰান্ত হৈ মৃত্যু ঘটিছিল পৰমেশ্বৰ দাস নামৰ ব্যক্তিজনৰ পিছে তেওঁৰ দুগৰাকী পত্নীৰ এগৰাকীয়ে গমেই নাপালে চৰকাৰী সাহায্যৰ কথা আনগৰাকীয়ে কামৰূপ উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষৰ পৰা আনিলেগৈ চৰকাৰে বিতৰণ কৰা হিতাধিকাৰীৰ চেক সন্ধিয়া টিভিৰ বাতৰিত দ্বিতীয় পত্নীয়ে উপায়ুক্তৰ পৰা চেক গ্ৰহণ কৰা দেখিহে নিজৰ অধিকাৰৰ কথা ভাবি সচেতন হ'ল প্ৰথমা পত্নী পুত্ৰ বোৱাৰীক লগত লৈ কামৰূপ উপায়ুক্ত কাৰ্যালয়ত নিজৰ প্ৰাপ্য অধিকাৰ বিচাৰি অভিযোগ দিলে উপায়ুক্ত কৈলাশ কাৰ্তিক এনক মোৰ দুজনী মা সৰুজনী মায়ে মানে অলপ দুষ্কৃতিকাৰী কৰি কিনে এই চৰকাৰৰ ফালৰ পৰা 8 লাখ টকাৰ লোন দিছিলে পইচা দিছিলে সেইটো পইচাটো লৈ গৈছে আমাক আশ্বাস দিছিলে যে আগতে আমি দিম বুলি ভাগা বতা ল'ম বুলি কিন্তু পিছত আমাক নিদিওঁ বুলি ক'লে চেকখন পোৱাৰ পিছত উপায়ুক্তগৰাকীয়ে পদ্মা দাসক আশ্বাস দিলে সুবিচাৰৰ কামৰূপ প্ৰশাসনৰ আশ্বাসত আশ্বস্ত হ'ল সন্তানসহ পৰমেশ্বৰ দাসৰ প্ৰথমা পত্নী পিছে প্ৰশাসনে চেক ভাগ বতৰাৰ যুঁজখন কিদৰে সমাধান কৰে তাৰহে এতিয়ালৈকে সিদ্ধান্ত ওলোৱা নাই উত্তর গুৱাহাটীর পৰা ৰন্তু বৈশ্য নিউজ 18 অসম নর্থ ইষ্ট প্ৰকৃতি সুৰক্ষাৰ আগভাগ লৈছে এনআৰএলে নগাৰ কণ্ডলী পাহাৰত 35 হেক্টৰ ভূমিত কৰিব বনানীকৰণ কিছুদিন পূৰ্বে এই পাহাৰখনত ৰহস্যজনকভাৱে মৃত্যু ঘটিছিল 18টা বন্য হস্তীৰ নগাঁও জিলাৰ কণ্ডলী পাহাৰত বিগত কিছুদিনৰ পূৰ্বে 18টাকৈ হাতীৰ কৰুণ মৃত্যু ঘটিছিল 18টাকৈ হাতীৰ করুণ মৃত্যু ঘটা কন্দলী পাহাৰ সেউজীয়া কৰিবলৈ এতিয়া আগবাঢ়ি আহিছে নুমলীগড় ৰিফাইনেৰী লিমিটেড কন্দলী পাহাৰৰ 18টা বন্যহস্তী মৃত্যু হোৱা স্থানত নুমলীগড় ৰিফাইনেৰী লিমিটেডে 35 হেক্টৰ মাটিত কৰিব বনানীকৰণ সোমবাৰে নুমলীগড় ৰিফাইনেৰী আৰু নগাঁও মণ্ডল বন বিভাগৰ মাজত বনানীকৰণৰ আঁচনিৰ এক বন্ধুত্বপূৰ্ণ চুক্তি স্বাক্ষৰিত হয় 1,97,00,000 11,557 টকা ব্যয়েৰে কন্দলী পাহাৰৰ প্ৰায় 35 হেক্টৰ মাটিত বনানীকৰণৰ কাৰ্যসূচী আৰম্ভ হ'ব এই আঁচনিৰ জৰিয়তে এই আঁচনিৰ লগত হাতী নিৰীক্ষণ গৃহ পথ আৰু বনানীকৰণ আঁচনি ৰূপায়ণ হ'ব বুজাবুজিৰ চুক্তিৰ স্বাক্ষৰ কাৰ্যসূচীত উপস্থিত থাকে বৰহমপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামী এনআৰএলৰ মুখ্য প্ৰবন্ধক ধীৰেণ সন্দিকৈ এনআৰএলৰ প্ৰবন্ধক বিমলেশ গুপ্তা সাধারণ প্রবন্ধক অলকনাথৰ লগতে স্থানীয় লোকসকল উপস্থিত থাকে উল্লেখযোগ্য যে এই বনানীকৰণৰ জৰিয়তে হাতী মানুহৰ সংঘাত ৰোধ হ'ব বুলিও নগাঁও বন সংমণ্ডলৰ বিষয়াই মন্তব্য কৰে আমি এটা ৱাস্তৰ বনাম যাতে আমি হাতী ক'ত কেনেকৈ ঘূৰি নিৰীক্ষণ কৰিব পাৰোঁ আৰু লগতে আমাৰ বনানীকৰণৰ ভিতৰত যাবলৈ যিখিনি ৰাস্তা ঘাট আছে সেই ৰাস্তা ঘাটৰ কাৰণে টোটেল আমাক 1,97,11,557 ৰুপিজ অলৰেডি তেওঁলোকে চেংচন কৰিছে আৰু এইটো আমি পৰ্যায়ক্ৰমে আৰম্ভ কৰিম কিন্তু আপোনালোকৰ এটা থাকি জনাওঁ ইতিমধ্যে আমি 10 হেক্টৰ নিজাববীয়াকৈ আমাৰ কৰা হ'ল আমাৰ বনাঞ্চলিক বিষয়াৰ উদ্যোগত হ'ল আৰু তাৰ মানে 25 হেক্টৰৰ কাৰণে আমি বাকী যিখিনি ফেঞ্চিং জাতীয় কামখিনি কৰিব পৰা নাই এখেতসকলৰ পৰা পইচাটো পোৱাৰ পিছত আমি এইখিনি কামখিনি আৰম্ভ কৰিম